যুদ্ধে আজও মিমি মনত পড়ে মোর আলাবইরনর কথা আছেন রণলৈ যোৱা সর্বদেউ এই রণৰ বাবে আমি এতিয়াও প্ৰস্তুত হোৱা নাই কি কলা হয় সর্বদেউ কেৱল আমাৰ দহ হাজাৰ সৈনিকেৰে মোগলৰ এই সৈন্যক ভেটা দিয়াটো অসম্ভৱ এই অসম্ভৱটো তুমি সম্ভৱ কৰিব লাগিব লাচিত সর্বদেউ কথাটো কিছু পৰ্যন্ত কৰ অশ্বারোহী হেনা আর মূর হাতত আছে শক্তিশালী অসমর হেনা আপনি বুঝব যত্ন লাচিত তুমি যদি রণলৈ নোযোৱা তেনেহলে ওই রণলৈ যোৱা নহয় এই সাজযোৰ পিন্ধি ঘৰত সোমাই থাকা মই মানা কৰাৰ পিছতেও স্বৰ্গদেৱে কেৱল দহ হাজাৰ সৈনিক মোগলহঁতে ঝুজুকে পঠিয়াই দিলে এজন নহয় দুজন নহয় আমাৰ সম্পূৰ্ণ দহ হাজাৰ আহোম সেনাই প্ৰাণ আহুতি দিবলগা হ'ল বহুতৰে কপাল লুকা হ'ল বহুতৰে বুকু খালী হ'ল সকলোবোৰ ভাগি পৰিছিল কিন্তু ভাগি পৰা নাছিল এজনে লাচিতৰ অন্তৰত উমি উমি প্ৰতিশোধৰ জুই জ্বলি আছিল কেৱল অপেক্ষা আছিল ওই দিনটোৰ আৰু এদিন আহি শূন্য হয় এশত চনৰ হৰাই ঔৰংজেবে ৰামসিংহৰ নেতৃত্বত পুৰৰ সৈন্য প্ৰেৰণ কৰে অসমলৈ আমিও গম পালোঁ কঁকালত টঙালি বান্ধিলো কিন্তু সময় আছে তাপৰ সেয়ে মোগলক ভেটিবলৈ নিশাটোৰ ভিতৰত গড় সাজিবলৈ মই নিৰ্দেশ দিছিলোঁ আৰু সেই কামৰ দায়িত্ব দিছিলোঁ মই মোৰ বোমাহীও মোৰ পিয়া লাগিছে আৰে উঠা লাচিতা এইদৰে দেখা পালে সৰ্বনাশ হব আগৰ পিছত আমি আকৌ কামত ধৰিম এইবোৰ কি হৈছে কিয় এতিয়া অধাৰু হৈছে ঘৰৰ কাম মানে কি ভগিন সকলে ভোকে পেখে লেবেজন হৈ পৰিছে ভাগৰ মাৰ পাছত বৰ মানুহ কাম হৈ যাব বিচিন্তভাৱে থাকা তুমি তুমি কথাটো বুজা নাই মোমাইদেউ এই নিশাটোৰ ভিতৰত যদি আমি গড় সাজিব নোৱাৰো তেতিয়াহ'লে মোগল আহি আমাৰ আক্ৰমণ কৰিব আৰু গুৱাহাটীত যদি মোগল ভেটিব নোৱাৰো এই মোগল সমগ্ৰ অসম দখল কৰি ল'ব আৰু আমি অসম আৰু অসমীয়াই মোগলৰ তলতীয়া হ'ব লাগিব আৰু এইটো লাচি দেখি তেওঁ সহ্য নকৰে মোমাইদেউ তুমি তোমার কর্তব্যের দায়িত্ব পালন করিলা শাস্তির ভাবে হাজু হওয়া মোমাই দেব ভাগিন ভাগিন তোমার মোমাই দেব আপন মোমাই দেব ভাগিন তুমি কর আপন মোমাই দেব তুমি কর আপন মোমাই দেব বল জানো মু কর আপন মোমাই দেব কিন্তু অনিশ্চয় সত্য তোমার মা শাস্তি দিব লাগিব মোমাই দেব নহলে দে কৰণকৰ অসম্পূৰ্ণ হৈ থাকিব সুগলক ভেটিব নোৱাৰো তুমি মোৰ আপোন কিন্তু সোমাইদেউৰ তাতকৈ আপোন এই অসম ভূমি এয়াই মাতৃ এজনী তাতকৈ মোৰ বেছি আপোন সোমাইদেউ ক্ষমা কৰিব মোক দয়া নাই ক্ষমা নাই দেখাতকৈ মোৰ মোমাই মই অনিচ্ছা সত্ত্বেও নিজৰ মোমাক হত্যা কৰিবলগীয়া হ'ল মোমাইদেউ মই নিজৰ স্বাৰ্থৰ বাবে তোমাক হত্যা কৰা নাই দেশৰ বাবে জাতিটোৰ বাবে তোমাক হত্যা কৰিবলগীয়া হ'ল
কিমান মোমাইদক মই হত্যা করিব লাগিও জাতি করিব মোমাইদক তোমার মৃত্যু অথলে না যায় কেবল তুমি মুখ ক্ষমা করিব মোমাইদক তুমি মুখ ক্ষমা করিব Oh, yeah.